চৌবিশৰ নিৰ্বাচনত আজমলক পৰাজিত কৰি পূৰ্বৰ পৰাজয়ৰ পুতক তোলাৰ লক্ষ্য জ্যেষ্ঠ কংগ্ৰেছ নেতা ৱাজেদ আলী চৌধুৰীৰ। আজমলক লগত মই এবাৰ হাৰিছোঁ আৰু আজমলক মই এবাৰ হৰুৱাইছোঁ বৰাবৰ। আজমলৰ ল'ৰাক মই হৰুৱাইছোঁ, আজমলৰ ল'ৰাই মোক এবাৰ হৰুৱাইছে বৰাবৰ। এতিয়া পাৰ্লামেণ্টত বাকী আছে, পাৰ্লামেণ্টত মই এবাৰ হাৰিছোঁ আজমলৰ লগত, যদি হাইকমাণ্ডে যদি সুযোগটো দিয়ে সেইটো ৰিটাৰ্ণ এইবাৰ হ'ব ইনশ্বাল্লাহ। পিছে আজমলৰ বিৰুদ্ধে ৱাজেদে মাৰ বান্ধি থিয় হ'লেও মন্ত্ৰী পীযুষ হাজৰিকাৰ মতে কংগ্ৰেছে আৰু আজমলৰ মাজত বিৰাট ভাই ককাৰ সম্বন্ধ। 1919ত প্ৰদ্যুৎ বৰদলৈ আৰু গৌৰৱ গগৈয়ে আজমলৰ হাতে ভৰিয়ে ধৰিহে জিকিছিল বুলি কটাক্ষ কৰিলে পীযুষ হাজৰিকাই। মন্ত্ৰী পীযুষৰ মতে সেই প্ৰদ্যুৎ বৰদলৈকে লেং মাৰি এইবাৰ আজমলৰ লগ লাগি জিকাৰ কৌশল ৰচিছে গৌৰৱ গগৈয়ে। গৌৰৱ গগৈ ডাঙৰীয়া যোৱাবাৰ হাৰিলে হয় ইলেকশ্যন, গৌৰৱ গগৈ ডাঙৰীয়া আৰু প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া হাতে ভৰিয়ে ধৰি অনুৰোধ কৰি কাকতি বিনতি কৰি বদৰুদ্দিন আজমলক এই দুটা সমষ্টিত টিকট দিয়াৰ পৰা বিৰত কৰাইছিলে আৰু তাৰ কাৰণেহে তেখেতলোক জিকিব পাৰিছিলে। তেখেতলোক ভাই ককাইতকৈ বেছি সম্পৰ্ক ভাল তেওঁলোকৰ। এতিয়াও তেওঁলোকে কেনেকৈ গৌৰৱ গগৈ ডাঙৰীয়া নগাঁৱত ইলেকশ্যন খেলিব খোজে, প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াক লেং মাৰি নগাঁৱত ইলেকশ্যন খেলিব খোজে আৰু কেনেকৈ বদৰুদ্দিন আজমলে ইয়াতে কাকো টিকট নিদিয়ে বা কেণ্ডিডেট নিদিয়ে তাৰ কাৰণে চেষ্টা কৰি আছে। পিছে এইবোৰ কথাত কাণ দিয়া নাই গৌৰৱে। ঢেকীয়াখোৱা বৰনামঘৰত সেৱা ল'বলৈ আহি গৌৰৱে ক'লে অসমত এজনে আৰু দেশত দুজনমানেহে শাসন চলাই আছে, বাকী কোনো মন্ত্ৰীৰ কাম নাই। যিদৰে অসমত বিজেপিৰ কাম মাত্ৰ এজন মানুহে জানে আৰু মন্ত্ৰী কোনো নাজানে, একেৰাহে দিল্লীত বিজেপি কি কৰিব কি নকৰে মাত্ৰ এজন বা দুজন ব্যক্তিয়ে জানে, বাকী কোনো মন্ত্ৰীৰ কোনো কাম নাই। এই বিজেপি মডেল যি দিল্লীত তেওঁলোকে চলাই আছে আজি ইয়াত অসমত একেদৰে চলি আছে। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।